তোমালোকে চাব পারা, প্রথমটো মই ইয়াৰ পৰা সমাধান কৰাই দিম, তাৰপাছত আকৌ টেষ্ট পেপাৰ কৰো। প্ৰথম কুৱেশ্যন চোৱা, মাই ব্ৰাদাৰ ইজ ড্যাশ এনচিচি কেডেট এ এন দ কি লাগে। মই শিকাইছোঁ চোৱা, এনচিচি কোৱাৰ আগতে তুমি এ ক'বই লাগিব আৰু এনচিচিৰ আগত সদায় এন বহিব, এনচাৰটো হৈ যাব এন। নিজে নিজে কৰি ল'বা। অ'কে, ফাৰ্ষ্ট ৰিড ড্যাশ বুকস ইউ হেভ। চোৱা, ইউ হেভ আছে নাই, মই কৈছিলোঁ চোৱা, ছাবজেক্টৰ লগত হেভ, হেজ, হেড বা আৰ্নছ থাকিলে দা ফিউ লাগিব বা দা লিটিল লাগিব, কাউণ্টেবল আনকাউণ্টেবলৰ ওপৰত নিৰ্ভৰ কৰি। চোৱা, বুকছ প্লুৰেলত আছে তো কাউণ্টেবল হয় নে নহয়, আৰু কাউণ্টেবলৰ লগত দা ফিউ লাগে, এনচাৰ হৈ যাব দা ফিউ। অ'কে, চোৱা, এনেকৈ ৰিভিজন কৰিবা। ড্যাশ অফ দ্য অৰেঞ্জেছ ৱেৰ ৰোটেন, ড্যাশ অফ দ্য অৰেঞ্জেছ ৱেৰ ৰোটেন। এতিয়া চোৱা, অফ দ্য অৰেঞ্জেছ ৱেৰ ৰোটেন, মেনি, মোৰ, মাছ। এতিয়া চোৱা, মাছ আৰু মেনিৰ ওপৰত চাওঁ ক'ত গ'ল। মাছ কি হয়, আনকাউণ্টেবল নাউনৰ লগত লাগে, আৰু ইয়াততো অৰেঞ্জেছ আছে, অৰেঞ্জ মানে সন্তৰা, উসকো গিন সকতে হো, তো দেখো ভাই ক্যা লাগেগা, মেনি, ক্যোঁকি মেনি কাউণ্টেবল কে সাথ লাগতা হে, তো আনসার ক্যা হো জায়েগা বেটা, মেনি হো জায়েগা। ইয়াত চোৱা, সক্রেটিস গেভ ড্যাশ ইউজফুল এডভাইস টু হিজ পিপলস। এতিয়া চোৱা, এডভাইস মানে উপদেশ হয়, হয় নে নহয়, মই তোক উপদেশ দিলোঁ বাবু এনেকা নকৰিবি, বাবু তেনেকা নকৰিবি, ইমানটা উপদেশ দিলোঁ, তই কি চাৰে পোন্ধৰটা উপদেশ দিলে বুলি ক'ব পাৰিবি নেকি, কাৰণ উপদেশ কি হয়, এটা ভাৱ হয় ন, কাৰোবাৰ কাৰণে এটা ভাল ভাৱ কোৱা কথা হয়। তো এডভাইস হোৱা প্লুৰেল নাই, ছিংগুলাৰত আছে, ছিংগুলাৰ মানে আনকাউণ্টেবল নাউন হয়, চিধা চা বাত ভাই, আৰু আনকাউণ্টেবল নাউন কে সাথ কিয় লাগতা হে, মাছ লাগতা হে, তো এনচাৰ কিয় হৈ যায়গা, মাছ হৈ যায়গা। দেখো, হৰি আপ, উই হেভ অনলি ড্যাশ টাইম লেফ্ট। অনলি আছে নে নাই, ঐ অনলি আছে নে নাই, অনলিৰ লগত কাউণ্টেবল থাকিলে এ ফিউ হয়, আৰু অনলিৰ লগত আনকাউণ্টেবল থাকিলে এ লিটিল হয়। তো টাইম চাওঁ, টাইমত কিয় এছ আছে নেকি, টাইমছ নাই ন, তো টাইম কি হয় বেটা, টাইম সিঙ্গুল, টাইম কিয় হতা, আনকাউণ্টেবল হতা, আৰু আনকাউণ্টেবল কে সাথ কিয় লাগতা হে, এ লিটিল লাগতা হে। দ্য ৱৰ্কাৰ্ছ ডিচাইডেড টু ফৰ্ম ড্যাশ ইউনিয়ন। দেখো, ইউনিয়ন হে না, ইউনিয়ন হে না, ইউ এন আই অন, ইউনিয়ন। আব দেখো বেটা, ইউ ভাবে লয় তো কিছু মানে এন বহাই দিব, কিন্তু ইউ ইউনিয়নৰ উচ্চাৰণ ইউনিয়ন হয়, তো ভাৱেল থাকি উচ্চাৰণ ৱা বা ইউ থাকিলে কি ব্যৱহাৰ কৰিবা, এ ইউনিয়ন, তো এনচাৰ কি হৈ যাব, এ। নেক্সট দেখো, দ্য পেইণ্টাৰ ইজ এ মেন অফ ড্যাশ ৱৰ্ডছ। পেইণ্টাৰ ইজ এ মেন অফ ড্যাশ, ইয়ে শিকাই আছো না মে, ড্যাশ ৱৰ্ডছ হলা। তো দেখো, ও পেইণ্টাৰ যে ও বহুত কম বোলতা হে, ও ক্যা হে, বহুত কম বোলতা হে, জিত সিৰ্ফ কাম কৰেগা, হ্যাঁ বস বহুত কম বোলতা হে, লেকিন আপনা কাম কৰতা হে, তো বহুত কম, না কে বৰাবৰ বোলনা, উসকো ক্যা কেতা হে, মেনে শিকাই থাকি, ফিউ অর লিটিল হে কি নাই, কাউণ্টেবল কে সাথ ফিউ লাগতা হে, আর আনকাউণ্টেবল কে সাথ ক্যা লাগতা হে, লিটিল লাগতা হে। अब वर्ड्स है, देखो बेटा वर्ड्स प्लूरल में है ना, प्लूरल चीज हमेशा काउंटेबल होता है, और काउंटेबल के साथ क्या लगता है, फ्यू लगता है, आंसर क्या हो गया, फ्यू। डैश ऑनररी सेक्रेटरी गेट्स नो सैलरी फॉर होल्डिंग द पोस्ट। अब ऑनररी है, देखो ऑनरेबल था जैसे कि यहाँ पे, तो क्या लगता है भाई, ऑनरेबल के साथ एच साइलेंट होता है तो ऑनरेबल होता है, तो एन लगेगा, सीधा सा बात यार, एन। देखो इतना ईजी है। डैश ऑफ द कैंडिडेट्स, डैश ऑफ द कैंडिडेट्स, डैश ऑफ द कैंडिडेट्स मस्ट प्रोड्यूस हिज आइडेंटिटी कार्ड। ড্যাশ অফ দ্য কেন্ডিডেটস আছে, ইয়াত মই শিকাইছিলোঁ চোৱা, অফ দ্য আৰু প্লুৰেল ছাবজেক্ট, ইয়াত চোৱা, অফ দ্য কেন্ডিডেটস প্লুৰেল হয় নে নহয়, তো এনে ক্ষেত্ৰত সদায় কি বহিব, ইচ বহিব, কি বহিব, ইচ, মই যিটো লিখাইছিলোঁ তোমালোকক। অ'কে, ইণ্ডিয়া ৱন দ্য মেচ উইথ ড্যাশ বিট অফ লাক। ইণ্ডিয়ানে মেচ জিতা, ড্যাশ বিট অফ লাক, আৰু মই তোমালোকক এটা ইয়াত মই দিব বিচাৰোঁ, বিট শব্দটো থাকিলে, বিট শব্দটো থাকিলে সদায় ইয়াত ইয়াত কমাই দিবা, হা, বিট শব্দটো এতিয়া চোৱা, ইয়াত চোৱা, বিট আছে, তো বিট আছে যদি কি এ ফিউ বা এ লিটিল লাগিব, এতিয়া চাব লাগিব যে কি বেটা কি লাগিব, বিট অফ লাক, লাকক গণতি কৰিব পাৰা নেকি, মই ইমান লাকি, মই এশ লাকি, মই পোন্ধৰশ লাকি, লাক গণতি কৰিব পাৰিবা, আনকাউণ্টেবল, আৰু আনকাউণ্টেবল কে সাথ কিয় লাগতা হে, এ লিটিল, এনচাৰ হৈ গিয়া এ লিটিল। ড্যাশ মেন আৰ ফ্ৰি ফ্ৰম ফল্টছ, ইচকা মিনিং সমজনা বহুত জৰুৰী হে, ড্যাশ মেন আর ফ্রি ফ্রম ফল্টস, ইয়ানি কি বহুত কম, না কে বরাবর এসে লোক হে যো গলতি নেহি করতে, এসা কোই ইনসান হে কিয়া যো গলতি নেহি করতা হে, কোই এসা ইনসান মিলেগা তেরে কো, ভগবান হে কিয়া ভাই, ভগবান সে ভি গলতি হোতা হে, কোই এসা ইনসান মিলেগা যো গলতি নেহি করতা হে, নেহি মিলেগা, তো না কে বরাবর, ইয়ানি কি ফিউ ইয়া লিটিল মে সে কোই লাগেগা। আব দেখো, ড্যাশ মেন বোলা, এম ই এন, এম এ এন মেন সিঙ্গুলার হোতা হে, এম ই এন মেন প্লুরেল হতা হে, আর প্লুরেল চিজ হমেশা কাউন্টেবল হতা হে, আর কাউন্টেবল কে সাথ ফিউ লাগতা হে, দেখো ইয়াহাঁ পে ফিউ আ গিয়া, রাইট। ড্যাশ আওয়ার হ্যাজ এট, আওয়ার হে ভাই, আওয়ার কে সাথ এইচ ও ইউ আর, আওয়ার কে সাথ এন লাগতা হে, শিখায়া তো, ইতনা শিখায়া। ড্যাশ অফ দ্য স্টুডেন্টস উইল বি গিভেন এ কপি অফ দ্য ম্যাগাজিন। অফ দ্য স্টুডেন্টস, দেখো অফ দ্য কে সাথ প্লুরেল হে না, অফ দ্য কে সাথ প্লুরেল হতে ক্যা লাগে, ইচ লাগেগা, সিধা, প্লিজ গিভ মি
ড্যাশ মানি ইউ হ্যাভ দেখো ইউ হ্যাভ সাবজেক্টর লগত হ্যাভ হ্যাজ হেড হলে দা ফিউ বা দা লিটিল লাগিব এতিয়া কাউন্টেবল আনকাউন্টেবল সাম কি আছে মানি মানি গন্তি কৰিব পাৰা নুৱাৰা বাবা চাই পিনে গিয়া দোকান মে কিতনা মানি হুয়া ফাইভ মানি বোলতা হে গিয়া नहीं मनी को गिनती नहीं कर सकते हो रूपी को कर सकते हो गेटिंग द पॉइंट तो मनी अनकाउंटेबल है अनकाउंटेबल है तो क्या लगेगा दाली टिल देखो आंसर क्या है दाली टिल खत्म कहानी अब दूसरा देखो ही विल कम बैक विद इन डैश आवर आवर के साथ क्या लगता है एन लगता है तुमको पता है देखो आवर के साथ एन लगता है देखो लीप ईयर फॉल्स इन डैश फोर्थ ईयर अब देखो भाई लीप ईयर का मतलब क्या होता है फेब्रवरी हर चार साल के बाद क्या होता है 29 डेज का होता है সাধারণত ফেব্রুয়ারি 28 ডেজ হওয়া কিন্তু চারি বছর পাশত যেতিয়া ফেব্রুয়ারি 29 হয় তাক লিপ ইয়ার বলি কোয়া যায় গম পাইছা তো হর চার সাল মে রিপিট হতা কি নে হতা রিপিট হতা কি নে হতা জেসে মন্ডে হর সপ্তাহ রিপিট হতা কি নে হতা তো রিপিট হোনে ওয়ালা রিপিটেশন জো কাম হতা উসমে এভরি লাগতা হ্যায় দেখো বেটা এভরি কা গিয়া ভাই এভরি এভরি ড্যাশ লার্নিং ইজ এ ডেঞ্জারাস থিং বলতা হ্যায় না আসাম ইসমে ভি অল্প বিদ্যা ভয়ঙ্কারী অল্প বিদ্যা ভয়ঙ্কারী আর থোড়া থোড়া জানতে হো চল যায়গা কাম लेकिन ना के बराबर जानते हो तुम तो। विद्या भयंकारी तो ना के बराबर विद्या ना के बराबर में फ्यू और लिटिल लगता है अब लर्निंग क्या है भाई शिक्षा शिक्षा को गिन सकते हो अनकाउंटेबल है तो लिटिल लगेगा देखो लिटिल